নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম টু মাই চেনেল নিবিৰ এণ্ড মমছ মিক্সাৰ আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক ভালেই আছে সুস্থ আছে আজি মই কেপচিকামৰ এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া দেখিছে মই দুটা কেপচিকাম লৈছোঁ আৰু কেপচিকাম দুটা ভালদৰে ধুই লৈছোঁ ধোৱাৰ পিছত মই এতিয়া কাটি ল'ম আৰু কেনেদৰেনো বনালোঁ আহকচোন ভিডিঅ'টিলৈ আগবাঢ়ি যাওঁ প্ৰথমে মই এয়া কেপচিকাম এনেদৰে কাটি ল'লোঁ সৰু সৰুকৈ ঠিক তেনেদৰে পিঁয়াজো মই এনেদৰে এটা কাটি লৈছোঁ লগতে এইফালে লৈছোঁ এটা বিলাহী লৈছোঁ বিলাহী সৰুকৈ কাটিলোঁ আৰু এটা আলু লৈছোঁ মিডিয়াম সাইজত কাটি লৈছোঁ আদা নহৰু থেতেলিয়াই লৈছোঁ আৰু এটা পিঁয়াজ এনেদৰে কাটি লৈছোঁ আৰু এইফালে মই এটা কেৰাহী গৰম কৰি থৈছিলোঁ আৰু তাতে মই মিঠাতেল দিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যি তেল খাই ব্যৱহাৰ কৰিব পাৰে আৰু তাতে মই অকণমান হালধি দিছোঁ হালধি দিয়াৰ পিছত মই আলু কেইপিচ এতিয়া ইয়াতে ভালদৰে ফ্ৰাই কৰি ল'ম আৰু মই ইয়াতে নিমখ এড কৰি দিছোঁ নিমখটো আপোনালোকে পিছতো দিব পাৰে মই এনেদৰে দি দিছোঁ আৰু এতিয়া ভালদৰে ফ্ৰাই কৰি লৈছোঁ আৰু এনেদৰে আলু কাটি ল'লে বেছি সময় নালাগে ফ্ৰাই হ'বলৈ এয়া দেখিছেনে মোৰ ফ্ৰাই হৈ গ'ল এয়া মই আলুখিনি এতিয়া কেৰাহীৰ পৰা কাঢ়ি থ'ম আৰু মই সেই একেখিনি তেলতে এতিয়া পিঁয়াজ আৰু কেপচিকাম লৈছিলোঁ যে সেইখিনিও এতিয়া ফ্ৰাই কৰি ল'ম কেপচিকাম বেছিকৈ সিজিলে খাবলৈ ভাল নহয় সেইকাৰণে মই এতিয়া কেপচিকামখিনি মই প্ৰায় 50% সিজাই ল'ম আৰু এতিয়া এয়া দেখিছেনে মই এনেদৰে লৰাই আছোঁ এনেদৰে কৰিলে সোনকালে হয় আৰু এয়া মোৰো হৈ গ'ল কেপচিকাম আৰু পিঁয়াজ দেখিছেনে পিঁয়াজটো অকণমান খুতৰা পৰি গৈছে আৰু এতিয়া মই এইখিনিও কাঢ়ি থ'ম আৰু সেই একেখিনি তেলতে মই অকণমান গোটা জিৰা দিছোঁ আৰু গোটা জিৰাখিনি ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ আৰু তাতে মই এতিয়া এড কৰি দিছোঁ অকণমান হালধি দিছোঁ আৰু তাতে মই কাটি লোৱা পিঁয়াজো দি দিছোঁ আৰু এতিয়া আদা নহৰু থেতেলিয়াই লৈছিলোঁ সেইখিনিও দি দিছোঁ আৰু এতিয়া এইখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম আৰু এয়া এই ৰঙচুৱা হোৱাকৈ ভাজিলোঁ তাৰপিছতে কাটি লোৱা মই বিলাহীটো দি দিছোঁ আৰু বিলাহীটো এতিয়া মই সিজিবলৈ দিম আপোনালোকে ইয়াতে অকণমান পানীও এড কৰিব পাৰে কেতিয়াবা লাগি যায় আৰু মই ইয়াতে অকণমান মছলা ব্যৱহাৰ কৰিছোঁ মই মিক্স মছলা দিছোঁ আৰু অকণমান গৰম মছলাও দি দিছোঁ বেছিকৈ মছলা ব্যৱহাৰ কৰা নাই আৰু এইখিনি মই এতিয়া সিজিবলৈ দিম আৰু তাতে মই অকণমান পানী এড কৰি দিছোঁ নহ'লে বেছি শুকান হৈ যাব আৰু কেৰাহীত লাগি যাব পাৰে সেইকাৰণে মই এনেদৰে পানী দি আকৌ লৰাই দিছোঁ আৰু এতিয়া ভালদৰে সিজিব এতিয়া দেখিছেনে ধুনীয়াকৈ মছলাখিনি সোমাই গৈছে আৰু এতিয়া তাতে মই ফ্ৰাই কৰি লোৱা আলুখিনিও ইয়াতে দি দিছোঁ আকৌ ভালদৰে অকণমান লৰাই দিছোঁ আৰু এতিয়া মই এই কেপচিকাম আৰু পিঁয়াজখিনিও ইয়াতে দি দিম আকৌ ভালদৰে লৰাই দিম আৰু সকলোখিনি মিক্স হ'বলৈ মই এনেকৈ ভালদৰে লৰাই দিছোঁ আৰু এতিয়া বেছি সময় নালাগে গোটেইবিলাক সিজিয়ে আছে কিন্তু এতিয়া মছলাত মিক্স হ'লেই হৈ যাব আৰু তাতে মই এতিয়া নিমখ এড কৰিছোঁ নিমখটো জানেই আপোনালোকে সোৱাদ অনুসৰি দিব আৰু এতিয়া মই ভালদৰে লৰাই দিম আৰু প্ৰায় 2 মিনিটমান সময় মই এতিয়া কম গেছত দি থ'ম আৰু এয়া দেখিছেনে মোৰ কেপচিকাম হৈ গৈছে আৰু এতিয়া নমাবৰ সময়ত মই ধনিয়া পাত কাটি দিছোঁ ধনিয়া পাতটো অপশ্যনেল হয় নাথাকিলে নিদিলেও কোনো কথা নাই আৰু এয়া মোৰ কেপচিকামৰ আঞ্জা তৈয়াৰ হৈ গ'ল আৰু মই এনেদৰে পৰিৱেশন কৰিলোঁ এই আঞ্জাখন ভাতৰ লগতো খাব পাৰি নতুবা ৰুটিৰ লগতো খাব পাৰি খুব সোৱাদযুক্ত হয় মই এনেদৰেই বনাওঁ আৰু আজি মই বনোৱা ভিডিঅ'টি চাই আপোনালোকৰ কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব দেই আৰু ভাল লাগিলে লাইকো কৰি দিব আৰু পাৰিলে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাই থকাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পেজৰ পৰা যিসকলে চাইছে তেওঁলোকেও প্লিজ মোৰ পেজটো ফ'ল' কৰি ল'ব আজিলৈ আহোঁ বাই বাই